কি খবৰ? আশা কৰো সকলো ভালেই আছে, আমাৰো ভালেই। এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ, গাটো অলপ বেয়া আছিলে বাৰু, এতিয়া গাটো ভাল পাইছোঁ, সেইটো কাৰণে ভিডিঅ' আকৌ বনাইছোঁ। এতিয়া আমি গাঁৱলৈ যাওঁ, তাকে আপোনালোককো লৈ যাওঁ আমাৰ লগতে, চাই থাকিব আমাৰ গাঁওখননো কেনেকুৱা, অলপ অলপ দেখাম, যিমানখিনি পাৰোঁ দেখাম বাৰু, চাই থাকিব। ল'ৰাটো শুইছে, টোপনি গৈ আছে, টোপনি গৈছে অলপ অলপ, নেনামে, ওচৰতে আছে, ডঙাই লৈ থাকিব লাগে বোলে, উঠি আছে গাতে। অৰুণ হাই কৈ দিয়াচোন, এটা অৰুণ হাই কৈ দিয়া না বলক, তেতিয়াহ'লে কি ক'ব আৰু, উপায় নাই, ল'ৰাৰ লগত বনাইছোঁ, কেনেকুৱা লাগে জনাব, কষ্ট কৰিছোঁ আপোনালোকৰ কাৰণে, চাব। নহ'লে যাওঁ যিহেতু লাগিছে, বজাৰ নল'লো, গাঁৱৰ ইয়াতে লৈ লৈছোঁ। ফাইনেলি টুচিঙাৰ ঘাটত পালোহি, সেইফালে দেখিছে নহয় দলং বনাই আছে, এইবোৰ গাড়ী কিবাকিবি নেজানো কি কি হয়, মেচিন চিচিন কিবাকিবি, এয়া বনাই আছে দলং, হ'বগৈ আৰু লাহেকৈ, কিমান দিন লাগিব নাজানো, 2 বছৰ হৈ গ'ল, 2 বছৰ বেছি হ'ল নেকি বনাই থকা, কেতিয়া হ'ব নাজানো আৰু, বনাই আছে, কাম লাগি আছে অলপ অলপ, দেখাই থাকিম আপোনালোকক। বলকখন বাঁহৰ দলং চাওক কিমান দীঘল, একদম দীঘল, ইমান দীঘল বাঁহৰ দলং দেখিছেনে কোনোবাই, কমেণ্ট কৰি জনাব দেই, আমাৰ টুচিঙাতে আছে নেকি ইমান দীঘল দলং, বাঁহৰ দলং, চেনেহীটো বহুত ধুনীয়া। এইফালে খুটা, এইফালে গাড়ী খুটা, কাম লাগি আছে অলপ অলপ, খোজকাঢ়ি ভাল লাগি যাব, দীঘল দলং। দীঘল দলং গৈ আছোঁ, এইফালে পানী নাই, এইটো বালি, বালি চট পৰি আছে, কোনে কোনে আহি নাই বাৰু, টুচিং গাঁৱলৈ আহিব, ইমান দীঘল দলং একদম খোজকাঢ়িবলৈ পাব, উঠিব, এইফালে কাম লাগি আছে, আমাৰ বাপেক পুতেক দুটা উঠি আছে, অই বেটা এফালে চাই দিয়াচোন, অই বেটা এই দলং উঠিছা, আহা আহা নামি আহা, হলাটো পাৰিছে দেই দলং বগাবলৈ, বাবা পাৰিলে দে ল'ৰাটো, বগৰীটো নাই পেলালা বেটা, পাৰিম দে, ক'ৰবাত বগৰী গছ আছে ৰবা, সেইকাৰণে ধৰি থাকিব পাৰিব লাগে বেটা, নামটো কৈ দিয়া, চাওক আমাৰ টুপচিঙা গাঁওখন, ঘাটটো পাৰ হৈ সেইডোখৰ হাবি জংঘল, ইফালে জংঘল আছে, ইফালেও জংঘল আছে, সেইফালেও জংঘল,
বাপেক পুতেকে বগৰী খাইছে, বেটাই বগৰী খাওঁ বগৰী খাওঁ কৈ আছে, আইতা এজনী দিছে তাকে পৰি গ'ল বগৰীটো, বগৰী লাগে বোলে, বগৰী পাৰি দিছে কিবা বগৰী। এতিয়াতো মুকলি হ'ল, আগতে মই যেতিয়া আহিছিলোঁ তেতিয়াতো ভয় লাগে, একদম বাইকত পাছত বহি যাবলৈও ভয় লাগে, ইমান হাবি। এতিয়া বহুত মুকলি হ'ল, যিহেতু আগতকৈতো বহুত উন্নত হ'ল আৰু। খাম খাম বেটা, মোকো দিবা দেই। মই আহোঁতে ৰাস্তা কেঁচা, ৰাস্তা পকাৰ নহৈছিলে, যিকোনো মানুহৰ এতিয়া বহুতখিনি উন্নত হৈছে, ৰাস্তা পদূলিবোৰ পকাৰ হ'ল, কিন্তু দলংখনহে নাই হোৱা। অৱশ্যে দলংখন বেছিদিন নাই, মানুহৰ দুখ কষ্ট বেছিদিনলৈ নাথাকে, যিহেতু দলংখন বনাই আছে, হ'বগৈ আৰু, বেছিদিন নাই। দলংখন হ'লে মানে চিন্তা নাই আৰু, দলংখন হৈছে যেতিয়া বেছিদিন নালাগে আৰু, ইমান দিন দুখ সহিলে যেতিয়া আৰু দুবছৰমান লাগিব তেতিয়ালৈকে হৈ যাব দলং, দুখৰ অন্ত পৰিব আৰু টুপচিঙা ৰাইজৰ। টুপচিঙা বুলিয়ে নহয়, ইফালে অম্বিকাপুৰ কিবাকিবি গাঁও ঢেৰ আছে, মই নাজানো, ঢেৰ গাঁও আছে সেইফালে, সকলো এইফালৰ পৰা অহা যোৱা কৰে, প্ৰায়ভাগ মানুহে এইফালেই অহা যোৱা কৰে, দুখৰ অন্ত পৰিব আৰু, বেছিদিন নাই। খাম বেটা দিয়া। বাহ, ইমান পকা বগৰী দিলে দেই মোক ল'ৰাটোৱে, ইমান পকা বগৰী সেইটো। কেইটা পালা, কেইটা পালা বগৰী? এইটো লাগে মোক, দিয়াটো লাগে আকৌ। কেইটা পালা বগৰী? তুমি কেইটা পালা বগৰী কৈ দিয়াচোন। এনেকে লগাব লাগে কইলি।
ভিডিওটো লাইক কৰ ভিডিও লাইক কৰিবা আৰু মজা ফিল্ম চাবা বাই বাই ভিডিওটো লাইক কৰিবা ফেল কৰিবা চেনেলটো চাই মজা লাগিলে চেনেলটো চাই মজা লাগিলে লাইক কৰিবা আৰু লাইক কৰিবা আৰু বাই বাই তেনেহ'লে ভিডিঅ'টো ইমানতে আগলৈ চাই থাকিব আপোনালোকে ছাপোৰ্ট কৰিব তেতিয়াহ'লে আজিলৈ আহোঁ বাই বাই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।